নমস্কাৰ দৰ্শকসকল মিছ মিলাঞ্জলী আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে আছে অসমৰ মাজুলীৰ ঋতু অনুৰাগ ঋতু অনুৰাগ এগৰাকী অভিনৱ শিল্পী তেখেতে গছৰ পাতত ব্লেডেৰে কাটি খুব সুন্দৰকৈ চিত্ৰ তৈয়াৰ কৰে আজি তেওঁৰ সৈতে এই বিষয়ে সবিশেষ কথা পাতিম আপোনালোকে চাই থাকক মোৰ সৈতে ভিডিঅটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ শাখাৰ ছাত্ৰ পঢ়া শুনাৰ লগতে মই আৰ্ট আৰু ক্ৰাফ্টৰ জৰিয়তে ৰঙৰ পৃথিৱীখনত নিৰলসভাৱে জড়িত হৈ আছো চিত্ৰশিল্পৰ তুমি কিবা বিশেষ প্ৰশিক্ষণ লৈছিলা নেকি নাই নাই এই বিষয়ত বৰ্তমানলৈকে মই কোনো ধৰণৰ প্ৰশিক্ষণ অথবা আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই সৰুতে কৰিছিলোঁ পিছলৈ বহুদিন বিৰতি হৈ থাকিলে অলপ দিন আগৰ পৰা পুনৰ কৰিবলৈ আৰম্ভ কৰিছোঁ যদিও আৰ্টত এতিয়ালৈকে অভিজ্ঞ হোৱা নাই আৰ্টতকৈ বেছি ক্ৰাফ্ট কৰোঁ পেলনীয়া সামগ্ৰীৰে সৰু সুৰা বস্তু নিৰ্মাণ কৰা অৱশ্যে সেই বিষয়ত মাজে সময়ে ইউটিউবৰো সহায় লওঁ বাৰু গছৰ পাতত এইদৰে চিত্ৰ তৈয়াৰ কৰা এই ব্যতিক্ৰমী চিন্তাটো তোমাৰ মনলৈ কেনেকৈ আহিল বাৰু গছৰ পাতত কৰা চিত্ৰশিল্পৰ বিষয়ে মই প্ৰথম দেখিছিলোঁ মই ফেচবুকত বিভিন্নজনে কাৰোবাৰ প্ৰতিকৃতি হওক অথবা কাৰোবাৰ নাম হওক বা কোনো দৃশ্য হওক অংকিত কৰিছিল তাৰপিছতে পঢ়িবলৈ পালোঁ যে চীন দেশৰ এজন শিল্পীয়ে 1994 চনত সেইটো বিষয়ত বিশ্ব ৰেকৰ্ডো কৰিবলৈ সক্ষম হৈছিল মই তেতিয়া আগ্ৰহী হ'লোঁ এই বিষয়টোত তেতিয়া মই প্ৰথম এটা মোৰ জন্মভূমি মাজুলী বুলি লিখিলোঁ লিখি ফেচবুকত আপলোড কৰিছিলোঁ বিভিন্নজনে মোক উৎসাহিত কৰিলে অৱশ্যে এই চিন্তাটো ব্যতিক্ৰমী বুলি ক'ব নোৱাৰি যিহেতু বহুতে এই বিষয়ত বৰ্তমানলৈকে কাম কৰি আহিছে কিন্তু মই আনতকৈ অলপ বেলেগ ধৰণে ভাবিলোঁ মই ভাবিলোঁ অসমীয়া সাহিত্যৰ আলোচনীসমূহ অথবা কোনো গ্ৰন্থৰ নাম প্ৰকাশনসমূহে যেনেধৰণে প্ৰকাশ কৰে নামটো তেনেধৰণে মই লিখিব পাৰোঁ নেকি তেতিয়া মই অসমীয়া সাহিত্যৰ 4খন আলোচনী প্ৰান্তিক প্ৰকাশ বৰিয়সী আৰু হাতখৰিৰ নাম প্ৰথম লিখিছিলোঁ মই দেখুৱাই দিবলৈ লৈছোঁ এখন হাতখৰি লিখিছিলোঁ প্ৰান্তিক সেইটো মই লিখা মাজুলীটো আৰু মই গ্ৰন্থৰ ভিতৰত লিখিছিলোঁ হোমেন বৰগোহাঁইৰ আত্মানুসন্ধান হীৰেণ ভট্টাচাৰ্যৰ সুগন্ধি পখিলা আৰু ইয়াৰ বাহিৰেও জীৱনৰ বাটত সেউজী পাতৰ কাহিনী অসীমজাৰ হেৰাল সীমা সেই গ্ৰন্থসমূহ মই বৰ্তমানলৈকে অংকিত কৰি আছোঁ সাধাৰণতে কি গছৰ পাতত এইদৰে চিত্ৰ তৈয়াৰ কৰা হয় এই কামসমূহ কৰিবৰ বাবে কঁঠাল পাত অথবা আঁহত পাত এনেধৰণৰ পাতসমূহ হ'লে ভাল অলপ পাতখিলা ডাঠ আৰু শিৰসমূহ ডাঙৰ ডাঙৰ ডাঠ হ'লে বেছি সুবিধাৰ হয় এই চিত্ৰসমূহ তুমি কিহৰ সহায়ত তৈয়াৰ কৰি উলিওৱা গছৰ পাতৰ চিত্ৰশিল্পটোৰ ক্ষেত্ৰত মই প্ৰথমতে পাতখিলাত কলমেৰে লিখি লওঁ তাৰপাছত এখন চোকা ব্লেডেৰে তাৰ যিখিনি অংশ ৰাখিম সেইখিনি ৰাখি বাকী অংশখিনি কাটি আঁতৰাই দিওঁ ইয়াৰ বাহিৰেও মই অন্যান্য ক্ৰাফ্টৰ ক্ষেত্ৰত পেলনীয়া সামগ্ৰী যেনে পেলনীয়া কাঁচৰ বটল প্লাষ্টিকৰ বটল জাতিলাও গুটি তামোলৰ বাকলি কাগজ বাতৰি কাগজ বহী কাগজ পেলনীয়া এনেধৰণৰ সামগ্ৰীসমূহ ব্যৱহাৰ কৰোঁ গছৰ পাতত কৰা চিত্ৰশিল্পসমূহৰ উপৰিও মই পেলনীয়া সামগ্ৰীৰে নিৰ্মাণ কৰা অন্যান্য ক্ৰাফ্টসমূহৰ ভিতৰত এইটো নিৰ্মাণ কৰিছিলোঁ কাগজেৰে এইটো সম্পূৰ্ণ কাগজৰ হয় ইয়াৰ ৰঙীন কাগজ আৰু আমি যিটো লিখা বহী কাগজটো ব্যৱহাৰ কৰিছিলোঁ এইখন কৰিছিলোঁ জাতিলাও গুটি আৰু টেবলেটৰ বাকলিৰে এইসমূহ কৰিছিলোঁ মই চিচাৰ বটলত জাতিলাও গুটিৰ এইসমূহ মাৰ্বল
এইদৰে চিত্ৰ তৈয়াৰ কৰিবলৈ আনুমানিক তোমাক কিমানমান সময় লাগে বাৰু? সময়ৰ কথা ক'বলৈ গ'লে আমি কৰা কামটোৰ ওপৰত নিৰ্ভৰ কৰিব। যদিহে ছবিখন বেছি সৰু সূক্ষ্ম কৰিব লগা হয় বা লিখা আখৰখিনি বেছি লিখিব লগা হয় তেতিয়াহ'লে বেছি সময় লাগিব, যদিহে কম হয় তেতিয়াহ'লে কম সময় লাগিব। যদিহে আমি লিখা শব্দটো দুটা বা তিনিটা আখৰৰ হয় তেতিয়াহ'লে কম সময়ৰ ভিতৰতে হ'ব। তথাপিও ক'বলৈ গ'লে এখন ছবি 10-15 মিনিটৰ ভিতৰত হয়। বৰ্তমান সময়লৈকে তুমি কিবা ৱৰ্কশ্বপ বা এক্সিবিশ্যন এনেকুৱা কৰিছা নেকি? এতিয়ালৈকে এক্সিবিশ্যন কৰা নাই, অৱশ্যে ভবাও নাই, এতিয়া ইমানখিনি অভিজ্ঞ হোৱাগৈ নাই আৰু সামগ্ৰী সিমানখিনি নিৰ্মাণ কৰাও হোৱা নাই। ঋতু অনুৰা, তোমালৈ মোৰ আন্তৰিক অভিনন্দন থাকিল আৰু আজি তুমি মোৰ অনুষ্ঠানৰ অতিথি হিচাপে আহিলা, তাৰ বাবেও তোমালৈ অশেষ ধন্যবাদ। আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ মোক লৈ আজি অনুষ্ঠানটো কৰাৰ বাবে। মই বৰ্তমানলৈকে যিসমূহ কৰি আছিলোঁ নিজৰ মাজতে সীমাবদ্ধ আছিলোঁ বুলি ক'ব লাগিব। আজি আপুনি মোৰ লগত অনুষ্ঠানটো কৰিলে বহুত সুখী হ'লোঁ, অনুপ্ৰেৰণা পালোঁ। দৰ্শকসকল, এয়া আছিল মাজুলীৰ ঋতু অনুৰাগ। তেওঁলৈ আমাৰ আন্তৰিক শুভকামনা থাকিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিব। বেল আইকনটো টিপি দিব, নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে চাব পাৰিব। ধন্যবাদ।